জোনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ সম্বন্ধে পুনৰবাৰ বিশেষভাৱে তদন্ত আৰম্ভ কৰা হ'ব এতিয়া আটাইতকৈ ডাঙৰ কথাটো হৈ গ'ল বন্ধুসকল এই তদন্তৰ দায়িত্ব কোনে ল'ব চি আই ডি নে চি বি আই আহক বন্ধুসকল এই তদন্তৰ সম্বন্ধে নাইবা এই ঘটনাটোৰ সম্বন্ধে দুটামান কথা আলোচনা কৰোঁ জোনমণি ৰাভাৰ যোনদিনা মৃত্যু হৈছিল সেই মৃত্যু আচলতে আকস্মিক দুৰ্ঘটনা নে হত্যাকাণ্ড ইয়াৰ আঁৰ ৰহস্য উদঘাটন কৰিবৰ কাৰণে চি বি আই অৰ্থাৎ লাভলি কাটাৰিয়াই তদন্ত চলাই আছিল বিগত দহ মাহ এঘাৰ মাহ তদন্ত চলাৰ পাছত আজি কেইদিনমানৰ আগতে আমি শুনিবলৈ পাইছিলোঁ চি বি আইৰ মুখৰ পৰা স্পষ্টভাৱে ওলাই পৰিছিল এই যিটো জুন্ম নিৰাভাৰ হত্যা মৃত্যু সেই মৃত্যু আচলতে আকস্মিক দুৰ্ঘটনাৰ ফলতহে হৈছিল কোনো ধৰণৰ হত্যাকাণ্ড নাছিল কিন্তু আলফা স্বাধীনে প্ৰেৰণ কৰা যিটো এই ছয় নম্বৰ ভিডিঅ' এই ছয় নম্বৰ ভিডিঅ'টোৱে জন্ম নিৰাভাৰ ৰহস্য মৃত্যুৰ যিটো তদন্ত এই তদন্তত নতুন এটাকো মোৰ লৈ আনিছে কিয়নো আলফা স্বাধীনে প্ৰেৰণ কৰা এই যিটো ছয় নম্বৰ ভিডিঅ' এই ছয় নম্বৰ ভিডিঅ'টিত মানস বৰগোহাঁই স্পষ্টভাৱে কৈছে যে জোনমণি ৰাভাৰ যিটো মৃত্যু এই মৃত্যুক এতিয়াও আকস্মিক দুৰ্ঘটনা নহয় এয়া আছিল হত্যাকাণ্ড গতিকে এই হত্যাকাণ্ডত কোন কোন জড়িত আছে কেনেকৈ জড়িত আছে কিয় হত্যা কৰা হ'ল এই সম্পূৰ্ণ তথ্য ছয় নম্বৰ ভিডিঅ'ত আলফা স্বাধীনে প্ৰেৰণ কৰা এই ছয় নম্বৰ ভিডিঅ'টোত স্পষ্টভাৱে দেখিবলৈ পোৱা গৈছে এতিয়া আচৰিত হ'বলগীয়া কথাটো হৈ গ'ল বন্ধুসকল যিটো ঘটনাক যিটো মৃত্যুক হত্যাকাণ্ড বুলি মানস বৰগোহাঁই যদি স্পষ্টভাৱে যদি ক'ব পাৰি তেতিয়াহ'লে চি বি আইয়ে নমাহ দহ মাহ তদন্ত কৰাৰ পাছত এই মৃত্যুক দুৰ্ঘটনা বুলি কিয় ক'ব পাৰিলে নাইবা কেনেকৈ ক'ব পাৰিলে গতিকে এই বিষয়টো এতিয়া সন্দেহৰ আৱৰ্তত কিয়নো চি বি আই যিটো তদন্ত চলাই আছিল এই তদন্তক আৰম্ভণিৰ পৰাই অসমবাসী ৰাইজে ভেকু ভাওনা বুলি আখ্যা দিছিল এই তদন্তক যথেষ্ট সন্দেহৰ চকুৰে চাইছিল আৰু এতিয়া জোনমণি ৰাভাৰ যিটো মৃত্যুৰ কিছুমান তথ্য হত্যাকাণ্ডৰ যিটো তথ্য মানস বৰগোহাঁই প্ৰেৰণ কৰিছে সেই মানস বৰগোহাঁইৰ যিটো তথ্য এই তথ্যবোৰলৈ যদি চাওঁ তেতিয়াহ'লে আৰু অধিক চি বি আইৰ ওপৰত সন্দেহৰ চকুৰে মানুহে চাবলৈ আৰম্ভ কৰিছে বহুতো লোকেই চি বি আইক এতিয়া কিমান টকা লৈ পেলাই মেনেজ কৰা হৈছিল নাইবা মেনেজ হৈছিল বুলি মানুহে এতিয়া চি বি আইৰ ওপৰত সন্দেহ প্ৰকাশ কৰিবলৈ আৰম্ভ কৰিছে এতিয়া বন্ধুসকল নিশ্চিত হৈ পৰিছে যে মানৱ বৰগোহাঁইৰ এই যিটো তথ্য নাইবা আলফা স্বাধীনৰে প্ৰেৰণ কৰা এই যিটো ভিডিঅ' এই ভিডিঅ'টোৱে প্ৰমাণ কৰিছে যে নিশ্চয়কৈ জোনমণি এভাগ কোনে কোনে হত্যা কৰিছিল এই হত্যা কৰা লোকসকলে লোকসকলক গ্ৰেপ্তাৰ কৰা হ'ব আৰু উচিত দণ্ডৰে দণ্ডিত কৰা হ'ব এইটো যে এতিয়া নিশ্চিত হৈ পৰিছে এতিয়া বন্ধুসকল আটাইতকৈ ডাঙৰ কথাটো হৈ গ'ল জোনমণি এভাৰ মৃত্যুৰ আঁৰৰ ৰহস্য উদঘাটনৰ দায়িত্ব প্ৰথমতে কোনে লৈছিল চি আই ডি এ লৈছিল চি আই ডিয়ে কেইদিনমান তদন্ত কৰাৰ পাছত চি আই ডি এ হাত দাঙি দিছিল হাত দাঙি দিয়াৰ পাছত চি বি আই এই দায়িত্ব লৈছিল তদন্তৰ দায়িত্ব চি বি আইৰ হাতলৈ গুচি গৈছিল চি বি আই ন মাহ দহ মাহ তদন্ত কৰাৰ পাছত লাষ্টত দুৰ্ঘটনা বুলি চি বি আই গুচি গ'ল তাৰ মানে কি হাত দাঙি দিলে চি বি আইও এই তদন্তৰ আঁৰৰ ৰহস্য উদঘাটন কৰিব নোৱাৰিলে হাত দাঙি দিলে কিন্তু এতিয়া মেইন কথাটো হৈ গ'ল বন্ধুসকল এতিয়া জুন্মণি ৰাভাৰ কেছটো আকৌ ৰিঅপেন হ'ব ৰিঅপেন মানে হ'ব এই তদন্তৰ দায়িত্ব বৰ্তমান পৰৱৰ্তী সময়ত ইয়াৰ তদন্তৰ দায়িত্ব কোনে ল'ব কেনেকে ল'ব আৰু কেনেকুৱা ধৰণেৰে তদন্ত আৰম্ভ কৰিব এইটো এটা যথেষ্ট এতিয়া লক্ষণীয় বিষয় হৈ পৰিছে আৰু জুনমণি ৰাভাক কোনে কোনে হত্যা কৰিছিল হত্যাকাণ্ডৰ লগত কোন কোন জড়িত আছে আলফা স্বাধীনে প্ৰেৰণ কৰা মানস বৰগোহাঁইৰ মুখৰ পৰা স্পষ্টভাৱে ওলাই পৰিছে হত্যাকাৰী কেইজনমানৰ নাম গতিকে মানস বৰগোহাঁইৰ মুখৰ পৰা স্পষ্ট হোৱা সেই মানুহকেইজনক লৈ পেলাই অসম আৰক্ষীয়ে কেনেকুৱা ধৰণৰ পদক্ষেপ হাতত লয় এইটো এটা যথেষ্ট লক্ষণীয় বিষয় হৈ পৰিছে বন্ধুসকল গতিকে পৰৱৰ্তী সময়ত এই ঘটনাই কেনেকুৱা ৰূপ লয় সকলোখিনি খবৰ মই আপোনালোকক জনাই থাকিম গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে মই ভিডিঅ'টো আপলোড কৰাৰ লগে লগে খবৰ আপোনালোকে লগালগে পাই যায় ধন্যবাদ জয় অসম